সকলকে স্বাগতম জানাইছো মই পার্থ বৰা প্ৰিয় দৰ্শক এটা বাতৰি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে বাতৰিটো হৈছে 1200 কয়দি বাংলাদেশৰ বিভিন্ন জিলৰ 1200 কয়দিয়ে এই যে বাংলাদেশৰ অচলা অৱস্থা অস্থিৰ বাংলাদেশৰ সুযোগ লৈ পলায়ন কৰিছে জেলৰ পৰা পলায়ন কৰিছে এক প্ৰকাৰ জেইল ব্ৰেক বুলি কব নোৱাৰি কিন্তু এই এনে ধৰণৰ অচলা অৱস্থাৰ সুযোগ লৈ বাংলাদেশৰ অস্থিৰ পৰিস্থিতিৰ সুযোগ লৈ তেওঁলোকে পলায়ন কৰিছে আৰু এই কথা এই খবৰ ভাৰতবৰ্ষৰ বিএছএফৰ কৰ্তৃপক্ষক বিএছএফৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াসকলক প্ৰদান কৰিছে বিজিবি অৰ্থাৎ বৰ্ডাৰ গাৰ্ডছ বাংলাদেশ আমাৰ ভাৰতবৰ্ষত যেনেকৈ সীমান্ত সুৰক্ষাৰ দায়িত্ব কিছু কিছু স্থান বাদ দি ভাৰতবৰ্ষৰ সীমান্ত সুৰক্ষাৰ দায়িত্ব বিশেষকৈ ইণ্ডো বাংলা বৰ্ডাৰ সুৰক্ষাৰ দায়িত্ব বিএছএফৰ হাতত অনুৰূপ ধৰণে বাংলাদেশৰ সীমান্তৰ সুৰক্ষাৰ দায়িত্ব বিজিবিৰ হাতত আৰু বিজিবি আৰু বিএছএফৰ মাজত সঘনে কথা বতৰা চলি থাকে তেওঁলোকৰ বিষয়া পৰ্যায়ৰ বৈঠক চলি থাকে আৰু দুই পক্ষই ইনফৰ্মেশ্যন শ্বেয়াৰ কৰে তথ্য তেওঁলোকে শ্বেয়াৰ কৰে তথ্য ভাগ বতৰা কৰে আৰু বিজিবিয়ে খবৰ দিছে বিএছএফক যে এনেধৰণে 1200 কয়দি পলাই আহিছে আৰু সেই কয়দীসকলৰ ভিতৰত কিছুমান হাৰ্ড কোৰ টেৰৰিষ্টো আছে সন্ত্ৰাসবাদীও আছে হেফাজত ইছলামৰ সদস্য আছে জামাতৰ সদস্য আছে যিসকলে দীৰ্ঘদিন ধৰি জেলত আছিল এতিয়া সুযোগ পাই তেওঁলোকে জেল ত্যাগ কৰিছে গতিকে এনেসকল ব্যক্তিয়ে অসম বা ভাৰতবৰ্ষত পশ্চিমবংগত সোমোৱাৰ সম্ভাৱনা আছে বা আশংকা বিজেপিয়ে প্ৰকাশ কৰি সেই কথা অৱগত কৰিছে বিএছএফক যাতে বিএছএফ সতৰ্ক হৈ থাকে কমিউনিকেশ্যন চেনেল মই কৈছোঁ বিএছএফ আৰু বিজেপিৰ মাজত পূৰ্বতকৈ অধিক ৰূপত অপেন কৰা হৈছে যাতে দুয়োটা পক্ষই কথা পাতি থাকিব পাৰে যদিওবা কেন্দ্ৰীয় চৰকাৰে আই বি বি গঠন কৰিছে ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰ আই বি বি মনিটৰিং কমিটি গঠন কৰিছে ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰ মনিটৰিং কমিটি গঠন কৰিছে সীমান্ত চিল কৰি দিয়া হৈছে কিন্তু ভাৰত বাংলাদেশৰ মাজত 4000 কিলোমিটাৰৰ সীমান্ত আৰু এই সীমান্ত কেৱল ভূমিৰ সীমান্তই নহয় নদী আছে জংঘল আছে ইত্যাদি ইত্যাদি আৰু এই 4000 কিলোমিটাৰৰ প্ৰতিটো অংশত বাৰ্বড ৱেৰ বা সীমান্তৰ যি বেৰা সেই বেৰা বা ফেন্সিং নিৰ্মাণ কৰাটো সম্ভৱ নহয় গতিকে এই অপৰাধীসমূহ কিন্তু সেই নদীৰ পথেৰে জলপথেৰে বা জংঘলৰ মাজেদিও ভাৰতত প্ৰৱেশ কৰাৰ অৱকাশ আছে অসমত প্ৰৱেশ কৰাৰ কিন্তু আশংকা বিভিন্নজনে প্ৰকাশ কৰিছে এতিয়া শুনো আহক জানো আহক কোন কোন জেলৰ পৰা এনেধৰণৰ কয়দীয়ে পলায়ন কৰিছে নাৰ্ছিং শ্বেৰপুৰ সাতক্ষীৰা কুষ্টিয়া কাছিমপুৰ নাৰ্ছিং শ্বেৰপুৰ সাতক্ষীৰা কুষ্টিয়া আৰু কাছিমপুৰ 1, 2, 3, 4, 5 এই পাঁচখন জেলৰ পৰা কয়দী পলায়ন কৰাৰ খবৰ বিজিবিয়ে জনাইছে বিএছএফক তাৰ সমান্তৰালে 4000 কয়দীয়ে নৰসিংগীৰ 4000 কয়দীয়ে ইতিমধ্যেই আত্মসমৰ্পণ কৰিছে পলায়ন কৰিছিল আত্মসমৰ্পণ কৰিছে আৰু খবৰ পোৱা মতে বিএছএফৰ হাতলৈ খবৰ অহা মতে সংবাদ পত্ৰত প্ৰকাশ পোৱা মতে এই যিসকল কয়দীয়ে পলায়ন কৰিছে তেওঁলোকে অস্ত্ৰ শস্ত্ৰ লৈও জেলৰ যি অস্ত্ৰ ভাণ্ডাৰ থাকে সেই অস্ত্ৰ ভাণ্ডাৰৰ অস্ত্ৰ চুৰি কৰিও পলায়ন কৰিছে ইয়াৰ পৰা আপোনালোকে অনুমান কৰিব পাৰিব শ্বেখ হাছিনাৰ পলায়নৰ পিছত কেনেকুৱা এক অস্থিৰ অৱস্থাৰ সৃষ্টি হৈছিল বাংলাদেশত জেলসমূহত গাৰ্ড দিবলৈ আৰক্ষীৰ অভাৱ ঘটিছিল আৰক্ষীৰ অভাৱ ঘটিছিল মানে আৰক্ষীয়ে নিজে পলায়ন কৰিছিল যেতিয়া আৰক্ষী প্ৰতিবাদকাৰী আক্ৰমণ কৰিবলৈ উদ্যত হ'ল তেতিয়া আৰক্ষীয়ে থানা এৰি পলায়ন কৰিছিল আৰু বিজিবিয়ে বিএছএফক জনোৱা মতে বাংলাদেশ আৰক্ষীৰ বহু জোৱান আৰু বহু বিষয়াই ভাৰতলৈ পলায়ন কৰাৰ সম্ভাৱনা আছে তাৰ সমান্তৰালকৈ খবৰ আহিছে সীমান্তত বহু লোকে ভাৰতত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে হিন্দু লোকে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে আৱামী লীগৰ সদস্যসকলে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে কাৰণ শ্বেখ হাছিনাৰ পলায়নৰ পিছত নতুন চৰকাৰ অন্তৰ্বৰ্তী চৰকাৰখন গঠন হোৱালৈকে বা অন্তৰ্বৰ্তী চৰকাৰখন গঠন হোৱাৰ পিছতো হিন্দুৰ ওপৰত বিক্ষিপ্তভাৱে আৰু পৰিকল্পিতভাৱে আক্ৰমণ চলিছে আৰু আৱামী লীগৰ লোকৰ ওপৰতো আক্ৰমণ চলিছে বহু লোকৰ মৃত্যু হৈছে মৃত্যুৰ পৰিসংখ্যাটো যিমান আহে তাতোকৈ বহুগুণ বেছি হোৱাটো স্বাভাৱিক 400-500 লোকৰ মৃত্যুৰ খবৰ আহিব পাৰে এই ঘটনাত হিংসাত্মক কাৰ্যকলাপত কিন্তু তাতোকৈ বেছি লোকৰ মৃত্যু হোৱাটো স্বাভাৱিক অনাগত সময়ত যেতিয়া তদন্ত হ'ব তাতোকৈ বেছি লোকৰ মৃত্যুৰ খবৰ আহিব আৱামী লীগৰ এজন ব্যক্তিয়ে ভুৱা নথিৰে দৰ্শনা যি ইমিগ্ৰেশ্যন চেণ্টাৰ আছে সেই ইমিগ্ৰেশ্যন চেণ্টাৰেদি
ভাৰতবৰ্ষত প্ৰৱেশ কৰাৰ চেষ্টা কৰিছিল, তেওঁ ধৰা পৰিল, বিজিবিয়ে তেওঁক ধৰা পেলালে আৰু তেওঁ এতিয়া ভাৰতলৈ আহিব নোৱাৰিলে। তেনেধৰণে আৱামী লীগৰো বহু যাৰ ভাৰতত কানেক্ট আছে, ভাৰতত তেওঁলোকৰ চিনা পৰিচয় আছে, তেনেহলোকো অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাৰ সম্ভাৱনা নুই কিন্তু কৰিব নোৱাৰিল। এতিয়া বাংলাদেশত পৰিস্থিতি এতিয়া কেনে? বিভিন্ন খবৰ আহিছে, তাৰে মাজত কিন্তু বহু খবৰ ভুৱা। উদাহৰণস্বৰূপে ৰবীন্দ্ৰনাথ টেগোৰৰ মূৰ্তি ভঙাৰ যিকেইখন ফটো বা ভিডিঅ' চাৰ্কুলেট হৈছে সেয়া পূৰ্বৰ, আজিৰ তাৰিখৰ নহয়। বংগবন্ধুৰ যি 32 ধানমন্দি, যিটো ঘৰত শ্বেখ মুজিবুৰ ৰহমানৰ মৃত্যু হৈছিল, সেইটোক মিউজিয়ামলৈ কনভাৰ্ট কৰা হৈছিল, সেই ভৱনটোত আক্ৰমণ চলিছিলে, বা 32 ধানমন্দিৰ কাষত যি ইন্দিৰা গান্ধী কালচাৰেল চেণ্টাৰ আছে, সেই কালচাৰেল চেণ্টাৰটো আক্ৰমণ চলিছিলে। বাংলাদেশৰ সৈতে ঘনিষ্ঠ যিসকলৰ বাংলাদেশৰ সৈতে সংযোগ আছে, সম্পৰ্ক আছে, তেওঁলোকে ক'ব বিচাৰে, বা বাংলাদেশ বিশেষজ্ঞসকলে ক'ব বিচাৰে, ফ্ৰিঞ্জ এলিমেণ্ট বা এই প্ৰতিবাদৰ সৈতে কোনো সম্পৰ্ক নথকা এছাম লোকে উন্মাদৰে বশৱৰ্তী হৈ ইন্দিৰা গান্ধী কালচাৰেল চেণ্টাৰ বা 32 ধানমন্দিৰ বংগবন্ধুৰ ঘৰ ভাঙিছে। কিন্তু ইয়াৰ বিপৰীতে মহম্মদ ইউনিচে শপত গ্ৰহণ কৰাৰ পিছত তেওঁ নিশ্চিতি প্ৰদান কৰিছে, হিন্দুসকলক সুৰক্ষা প্ৰদান কৰা আৰু আহ্বান জনাইছে সংঘৰ্ষত কোনো যাতে লিপ্ত নহয়, যাতে শান্তি ঘূৰি আহে, সেই আহ্বান মহম্মদ ইউনিচৰ ফালৰ পৰাও আছে। আজি বহুকেইটা ডেভেলপমেণ্ট পৰিলক্ষিত হ'ল। প্ৰথমতে মই ক'লোৱেই, 1200 কয়দী পলায়ন কৰিছে, কিন্তু সেই সংখ্যা বিজিবিয়েহে BSFক দিছে, 1200তকৈ অধিক কয়দী পলায়ন কৰাৰ সম্ভাৱনা থাকিব পাৰে। এনেধৰণৰ যুদ্ধৰ সময়ত, গৃহযুদ্ধৰ সময়ত কয়দী পলায়ন ঘটে। উদাহৰণস্বৰূপে মই যদি 1962 চনলৈ যাব বিচাৰোঁ, 1962 চনত যেতিয়া চীনা সৈন্য বোমদিলা পাইছিলহি আৰু তেজপুৰ পাবলৈ আৰু কেইঘণ্টামান বাকী আছিলে, সেই সময়ত তেজপুৰৰ পৰা সকলো লোকে ব্ৰহ্মপুত্ৰ পাৰ হৈ নগাঁৱলৈ পলায়ন কৰিবলৈ, গণেশঘাটেদি নগাঁৱলৈ পলায়ন কৰিব বিচাৰিছিলে। সেই সময়ত তেজপুৰৰ যিখন মেণ্টেল হস্পিটেলৰ গেট খুলি দিয়া হৈছিল, তেজপুৰৰ যিখন কেন্দ্ৰীয় কাৰাগাৰৰ গেট খুলি দিয়া হৈছিল, আৰু তেতিয়াও মেণ্টেল হস্পিটেলৰ ৰোগীসকল হস্পিটেলৰ পৰা ওলাই বাহিৰলৈ আহিবলৈ সক্ষম হৈছিলে, আৰু কয়দীসকল চেণ্ট্ৰেল যিখন জেইল, কেন্দ্ৰীয় কাৰাগাৰৰ কয়দীসকলো সেইধৰণে সেই মুহূৰ্তত মুক্তি পাইছিলে। তাৰপিছত সেই কয়দীবোৰ কিমান পুনৰ জেললৈ ঘূৰি আহিল বা আৰক্ষী তেওঁলোকক জেললৈ অনাত কিমান সক্ষম হ'ল, সেয়া গম পোৱা নাযায়। গতিকে 1200 যি কয়দী যি পলাল জেলৰ পৰা পলায়ন কৰিলে, তেওঁলোকক যে পুনৰ জেললৈ উলিয়াই আনিব পাৰিব, জেললৈ লৈ আহিব পাৰিব বাংলাদেশ প্ৰশাসনে, এই মুহূৰ্তত সেয়া অসম্ভৱ যেনেই লাগিছে। বিগত সময়ত আমি নতুন চৰকাৰখনৰ যি পৰিকাঠামো বা কোন অন্তৰ্ভুক্ত হ'ল সেই কথা আমি বিশ্লেষণ কৰিছিলোঁৱেই। বিশ্লেষণটো উপলব্ধ ইউটিউব আৰু ফেচবুকত। দুগৰাকী সংখ্যালঘু লোকক অংশীদাৰিত্ব দিয়া হৈছে, এগৰাকী চাকমাহম বুদ্ধিষ্ট সম্প্ৰদায়ৰ, আন এগৰাকী হিন্দু সম্প্ৰদায়ৰ। তাৰ সমান্তৰালকৈ বহুতৰ মনত সন্দেহ ঘনীভূত হৈছে হিফাজতে ইছলাম নামৰ সংগঠনটোৰ প্ৰাক্তন নায়াব আমিৰগৰাকীৰ অন্তৰ্ভুক্তিত সন্দেহ ঘনীভূত হৈছে, কাৰণ হিফাজতে ইছলাম হৈছে এটা উগ্ৰ মৌলবাদী সংগঠন। ৱাহাবী যি চিন্তাধাৰা, সেই চিন্তাধাৰাৰে তেওঁলোকে বাংলাদেশখন পৰিচালিত কৰিব বিচাৰে। গতিকে তেনে হিফাজতে ইছলামৰ সদস্য অন্তৰ্ভুক্ত হোৱাত বাংলাদেশৰে বহুলোকে প্ৰতিবাদ কৰা সাব্যস্ত হৈছে। তাৰ সমান্তৰালকৈ বাংলাদেশত হিন্দুসকল একত্ৰিত হৈছে ঢাকাৰ বিভিন্ন স্থানত, তেওঁলোকে অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে। গতিকে হিন্দুসকলে নিজৰ অধিকাৰ বাংলাদেশত সুনিশ্চিত কৰাৰ দিশে অগ্ৰসৰ হৈছে। তাৰ সমান্তৰালকৈ আৱামী লীগৰ 30,000 নেতাকৰ্মী পুনৰ একত্ৰিত হৈছে। গতিকে যিধৰণে ভবা হৈছিল আগামী লীগ শেষ হৈ গ'ল বুলি, সেয়া চাগৈ নহ'ব। আৱামী লীগে বাউন্স বেক কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু এনেধৰণৰ ডেভেলপমেণ্টৰ মাজতে হাছিনাৰ পুত্ৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা তেওঁ পুনৰ মন্তব্য কৰিছে, সাজেব ৱাজিদ জয়ে মন্তব্য কৰিছে যে তেওঁৰ মাতৃ শ্বেইখ হাছিনা নিৰ্বাচন যেতিয়া অনুষ্ঠিত হ'ব বাংলাদেশলৈ ঘূৰি যাব। গতিকে পুনৰ বাংলাদেশ গৃহযুদ্ধৰ দিশে অগ্ৰসৰ হৈছে নেকি? আৱামী লীগ নিঃশেষ হৈ যোৱা নাই, কিন্তু অনাগত সময়ত চৰকাৰখনত BNPৰ একচত্ৰী যি ক্ষমতা নাথাকিবও পাৰে, BNPও প্ৰত্যাহ্বান, শ্বেইখ হাছিনাৰ দল আৱামী লীগেও প্ৰত্যাহ্বান জনোৱাৰ সম্ভাৱনা আছে। সাময়িকভাৱে আৱামী লীগৰ নেতাসকল পলায়ন কৰিব পাৰে বা আত্মগোপন তেওঁলোকে কৰিব পাৰে, কিন্তু সময় সুবিধা পালেই তেওঁলোকে কিন্তু পুনৰ আত্মপ্ৰকাশ কৰিব, পুনৰ বাউন্স বেক কৰাৰ সম্ভাৱনা আছে, বিশ্লেষকে সেইধৰণেই কয়। এই মুহূৰ্তলৈকে যদিও সাময়িকভাৱে ভাৰত আৰু বাংলাদেশৰ মাজত যি বাণিজ্যিক সম্বন্ধত কিছু ক্ষতি হৈছে, কিন্তু ভাৰত আৰু বাংলাদেশৰ মাজৰ বাণিজ্যিক সম্বন্ধত
বৰ বিশেষ ক্ষয় ক্ষতি নহব বুলি বিশ্লেষকে কব বিচাৰে যদিও বা বিএনপিৰ চৰকাৰহে অনাগত সময়ত বা আন্দোলনৰ চৰকাৰহে অনাগত সময়ত ক্ষয় ক্ষতি নহব বুলি বিভিন্নজনে কব খোজে সমান্তৰালকৈ ভাৰতবৰ্ষই বিগত সময়ত কূটনৈতিকভাৱে বিএনপিৰ সৈতে সম্পৰ্ক স্থাপন নকৰি কেৱল মাত্ৰ কেৱল শ্বেইখ হাসিনাকে বিশ্বাসত লোৱাটো এটা ভুল কূটনীতি আছিল বুলি বিভিন্নজনে কব খোজে অনাগত সময়ত মহম্মদ ইউছুফ আৰু তাৰ পিছত যাৰেই চৰকাৰ হয় সেই চৰকাৰখনৰ সৈতে ভাৰতবৰ্ষৰ পুনৰ সম্পৰ্ক স্থাপন কৰাটো সময়ৰ আহ্বান বুলি বিভিন্নজনে ক'ব খোজে দুজন যি ছাত্ৰ আছিফ আৰু নাহিদ যি দুজন ছাত্ৰই ছাত্ৰ আন্দোলনটোৰ যেতিয়া ছাত্ৰ আন্দোলনটো সংৰক্ষণ বিৰোধী আন্দোলনৰ নামেৰে আৰম্ভ হৈছিল সেই আন্দোলনটোৰ নেতৃত্ব বহন কৰিছিল আছিফ আৰু নাহিদ দুয়োগৰাকী কিন্তু আজিৰ তাৰিখত মন্ত্ৰী অৰ্থাৎ যি মহম্মদ ইউনুছৰ চৰকাৰ সেই চৰকাৰখনৰ তেওঁলোক দুয়োগৰাকী মন্ত্ৰী বা উপদেষ্টা বুলি ক'ব পৰা যায় অনাগত সময়ত ছাত্ৰসকলে যে 1985 চনত প্ৰফুল্ল মহন্তই যি পদক্ষেপ লৈছিল অনুৰূপ পদক্ষেপ নাহিদ আৰু আছিফে গ্ৰহণ কৰি এটা ৰাজনৈতিক দল খুলি বাংলাদেশৰ ৰাজনীতিত আত্মপ্ৰকাশ কৰাৰ সম্ভাৱনা আছে যদি সেয়াই হয় ছমাহৰ পিছৰ যি নিৰ্বাচন সেই নিৰ্বাচনত কিন্তু বিএনপি একচত্ৰীভাৱে ক্ষমতা পাব নোৱাৰিব বা ক্ষমতালৈ আহিব নোৱাৰিব যদি ছাত্ৰসকলৰ বেলেগ দল থাকে তাৰপিছত আৱামী লীগে যদি বাউন্স বেক কৰে তাৰপিছত অন্যান্য জাতীয় অন্যান্য দলসমূহ আছে গতিকে সেই দলসমূহৰ আত্মপ্ৰকাশ ঘটিলে বাংলাদেশৰ কাৰণে শুভবাৰ্তা এটা ভাৰত সদৃশ এটা মাল্টি পাৰ্টি এখন দেশলৈ বাংলাদেশ ৰূপান্তৰ হ'ব পৰিপক্ক গণতন্ত্ৰলৈ বাংলাদেশ ৰূপান্তৰ হ'ব কিন্তু সমুখ সমৰত যদি শ্বেইখ হাসিনাৰ দলটো অৰ্থাৎ আৱামী লীগ আৰু যদি বিএনপি সমুখ সমৰলৈ আহে আৰু যদি পুনৰ গৃহযুদ্ধৰ সূচনা হয় কিন্তু বাংলাদেশৰ কাৰণে সেয়া শুভবাৰ্তা নহয় ভাৰতবৰ্ষৰ কাৰণেও শুভবাৰ্তা নহয় গতিকে এয়া আছিল এই মুহূৰ্তৰ বিশ্লেষণ এই 1200 কৈদীৰ পৰা আদ ধৰি সমগ্ৰ এক বাংলাদেশত কি ঘটি আছে তাৰ এক সম্যক বিশ্লেষণ দিয়াৰ চেষ্টা কৰিলোঁ প্ৰতিটো মুহূৰ্তৰ বাংলাদেশৰ খবৰ আমাৰ হাতলৈ যিধৰণে আহিছে আপোনালোকক জনাই আছোঁ সমান্তৰালকৈও বিশ্লেষণ দি আছোঁ কিছু সামকতা পৰিলক্ষিত হৈছে বাংলাদেশত সেই সংঘৰ্ষৰ কিছু সামকতা পৰিলক্ষিত হৈছে হিন্দুসকল একত্ৰিত হৈছে আৰু দুজন সংখ্যালঘু এজন হিন্দু আৰু এজন বুদ্ধিষ্টক মিনিষ্ট্ৰীত অন্তৰ্ভুক্ত কৰাটো এক শুভবাৰ্তা প্ৰেৰণ কৰিছে ভাৰতবৰ্ষৰ অনাগত সময়ত বাংলাদেশৰ সৈতে কি সম্পৰ্ক হয় সেয়া লক্ষণীয় হ'ব বৰ্তমান ভাৰতবৰ্ষই নীতিগতভাৱে বৰ্ডাৰ চিল কৰিছে যদিও বা কিবাকৈ চেগা চুৰুকাকৈ কোনোবা সোমাইছে সেয়া বেলেগ কথা নীতিগতভাৱে ভাৰতবৰ্ষৰ কিন্তু বাংলাদেশৰ পৰা প্ৰব্ৰজনৰ সুত ববলৈ দিয়া নাই শ্বেইখ হাসিনা ভাৰততে আছে তৃতীয়খন ৰাষ্ট্ৰলৈ তেওঁ যাব পৰা নাই যদিও ভাৰতৰ ৰিফিউজি পলিচিৰ যি ৰিফিউজি নীতি শৰণাৰ্থীৰ যি নীতি সেই নীতিৰ সৈতে যিধৰণে শ্বেইখ হাসিনা ভাৰতলৈ আহিলে সেই কথাই খাপ নাখায় তৎসত্ত্বেও কিন্তু এতিয়ালৈকে শ্বেইখ হাসিনাক ভাৰতেই আশ্ৰয় দি আছে তৃতীয়খন দেশলৈ শ্বেইখ হাসিনা এতিয়াও উৰা মৰা নাই ইউনাইটেড কিংডমে বা মাৰ্কিন যুক্তৰাষ্ট্ৰই তেওঁক আশ্ৰয় দিব দিয়াত অস্বীকাৰ কৰিছে বা আশ্ৰয় দিব বিচৰা নাই তেনেস্থলত তেওঁ কিমান দিনলৈকে ভাৰতবৰ্ষত থাকে সেয়া লক্ষণীয় হ'ব ভাৰতবৰ্ষই তেওঁক যদি বেছিদিন ৰাখে যিদিনাখন নতুন এখন চৰকাৰ গঠন হৈছে বা পিছত যি এখন পূৰ্ণাংগ চৰকাৰ গঠন হ'ব সেই চৰকাৰখনৰ সৈতে কূটনৈতিকভাৱে সম্পৰ্ক স্থাপন কৰাত কিছু বাধাৰ সৃষ্টি হ'ব পাৰে বুলি একাংশই ক'ব খোজে গতিকে ভাৰত চৰকাৰে কিন্তু স্পষ্ট কৰি দিছে তেওঁ যিমান দিনলৈকে থাকিব তৃতীয়খন দেশলৈ যোৱাটো তেওঁ যায় নাযায় সেইটো তেওঁ সিদ্ধান্ত গ্ৰহণ কৰিব গতিকে অনাগত সময়ত যিধৰণে ৰাজনীতি আগবাঢ়ে সেইধৰণে আপোনালোকক অৱগত কৰি থাকিম কিন্তু 1200 কৈদী প্ৰায় 450 কৈদী যদি এতিয়া আত্মসমৰ্পণ কৰি পুনৰ জেললৈ ঘূৰি গৈছে এতিয়াও 800 কৈদী কিন্তু জেলৰ বাহিৰত আছে বিজেপিৰ এই তথ্য আৰু তেওঁলোকৰ যদি সেই হাৰ্ডকোৰ ক্ৰিমিনেলবোৰ আমাৰ দেশত প্ৰৱেশ কৰে আমাৰ দেশৰ কাৰণে স্বাভাৱিকতে শুভ লক্ষণ নহয় প্ৰিয় দৰ্শক এই বিশ্লেষণ ইয়াতে অন্ত পেলাব লাগিব এই বিশ্লেষণ কেনে পালে জনাব সমান্তৰালকৈ মন্তব্য দিয়ক প্ৰত্যুত্তৰ দিয়ক আমাৰ এই বিশ্লেষণৰ আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত প্ৰৱেশ কৰক প্ৰৱেশ কৰি কমেণ্ট ছেকশ্যনত মন্তব্য দিয়ক আপোনালোকৰ মন্তব্য প্ৰতিক্ৰিয়া আমাৰ কাৰণে চালিকা শক্তি অনাগত সময়ত পুনৰ আহিম আন এক বিষয়লৈ এই পোনপটীয়া সম্প্ৰচাৰলৈ এতিয়া এৰিছোঁ প্ৰিয় দৰ্শক বাংলাদেশৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট